এইটো আমাৰ নতুন অভেনত বনোৱা সেকেন্ড কেক বস্তু হিষ্টৰিকেল হৈছে তাৰমানে কি হেৰি লাষ্ট ভ্লগত আমি কৈছিলোঁ OTG এটা কিনিলোঁ ফাইনেলি OTGটো আপোনালোকক দেখাব গৈ আছোঁ নামবিলাক বৰ বেছিকৈ নাজানো সদ্যহতে ফাংচনছবোৰ আপোনালোকক দেখাব গৈ আছোঁ নামবিলাক পঢ়িয়ে কৈ আছোঁ এইখন হৈছে বেকিং ট্ৰে এইখন 3টা খাপত থ'ব পাৰি আৰু এইখন হৈছে গ্ৰিল ট্ৰে বুলি কয় আৰু এইখনতে চিকেন তন্দুৰী থৈ গ্ৰিল কৰিব পৰা যায় আৰু কেকো থ'ব পৰা যায় একো ডাঙৰ কথা নহয় কেক নথয় পেলাই কেক থোৱা নাই চৰি এখন গ্ৰিল ট্ৰে তাৰপিছত এই ষ্টিকবোৰ আছে এনেকৈ থৈ ধুনীয়াকৈ তাৰ ওপৰত তন্দুৰী চিকেন থ'ব পাৰি এইবিলাকত ফাংচনবিলাক আছে এনেকৈ থ'ব পাৰি ষ্টিক কেইডাল হ'ল সেইটো বুজালোঁ নেক্সট আকৌ কি আছে ধুনীয়াকৈ দেখাবলৈ গৈ আছোঁ ছাইডৰ ভিডিঅ'টো পঢ়ি কৈ আছোঁ শব্দকেইটা লাহে লাহে মানে জানিম আৰু এইটো আৰু ইয়াত 3টা ছুইটছ আছে দেখাই আছোঁ দেই বিষয়ে কৈ আছোঁ ছাইডৰ ভিডিঅ'টো আৰু স্পেচিয়েলি আৰু এটা বস্তু দেখাওঁ এনেকুৱা দুডাল ৰড থাকে হিটাৰ এলিমেণ্ট হয় ওপৰত দুডাল থাকে আৰু সেইটো আমি মেইনটেইন কৰিব লাগে হিটটো কোনটো বস্তুত কি এনেকুৱা 2ডাল লাগেনে এডাল লাগেনে এনেকুৱা ধৰণৰ দেখাই ছুইচকেইটা দেখালে আপুনি গম পাব ৰ'ব ফাইনেলি আমি আহিয়ে একদম বনোৱা লাগি গ'লে উঠি অন কৰাই নাই ভগৱানৰ নামলৈ অন কৰিবলৈ গা খাওঁতে আছিলে এইকেইটা চিলি ফ্লেক্সো আছিল মই অৰ্গেনো ক'ত পাম চিজৰ গুটিটো দিয়া আৰু চিজ লৈ আহিছোঁ এইটো ব্ৰাউন ব্ৰেড দিয়ে বনাইছোঁ আৰু এতিয়া হয় নহয় বা এতিয়া ৰুখা ব্ৰাউন ব্ৰেডৰ ওপৰতে দি দিছোঁ যাব চাগে ৰুখা এৰাই গৈছে নহয় ৰ'ব সুযোগতে একদম ৰেচিপিটো কৈ দিওঁ ব্ৰাউন ব্ৰেডৰ ওপৰত বাটাৰ সানি ল'লোঁ তাৰপিছত তাৰপিছত টমেট' কেচাপ অলপ ব্লেণ্ড কৰিলোঁ ধুনীয়াকৈ তাৰপিছতে অলপ ভেজিটেবলছ দিলোঁ তাৰপিছত চীজ দিছোঁ আৰু সেয়াই চাট মছলা অকণমান নিমখ আৰু চিলি ফ্লেক্স অৰ্গেনো এনেকৈ পেকেট দুটামান আছিলে পিজ্জা অৰ্ডাৰ কৰোঁতে আছিলে সেইকেইটাকে দিলোঁ এতিয়া ফাইনেলি ভয়ে লাগিছে এদিনো OTG ইউজ কৰি পোৱা নাই ফাৰ্ষ্ট টাইম সেইকাৰণে মানে কেক বনোৱাৰ আগতে ব্ৰেড পিজ্জা বনোৱা মানে কি আৰু কেক বনোৱাৰ আগতে ব্ৰেড পিজ্জা বনাওঁ বুলি ভাবিছোঁ এতিয়া আমি প্ৰি হিট কৰিব লাগিব এইখিনিতে ছুইচকেইটাৰ কথা কৈ দিওঁ এই প্ৰথমটো হৈছে ওপৰত হৈছে টেম্পাৰেচাৰ এইটো ৰেচিপি অনুসৰি বেলেগ ধৰণৰ টেম্পাৰেচাৰ দিব লাগে হায়েষ্ট টেম্পাৰেচাৰ 250 ডিগ্ৰীলৈকে আছে আৰু ছেকেণ্ড ছুইচটো হৈছে এই মই যে দেখাইছিলোঁ ৰড দুডাল যিডাল ৰঙা হৈ যায় হিটাৰ দুডাল সেই দুডাল ওপৰডালো গৰম কৰিব পাৰে ৰেচিপি অনুসৰি তলডালো গৰম কৰিব পাৰে আৰু 2ডালো গৰম কৰিব পাৰে আৰু তলৰটো হৈছে টাইমাৰ আৰু এইটো ৰেচিপিৰ কাৰণে 5 মিনিট সময় মই প্ৰিহিট কৰি লৈছিলোঁ তাৰপিছত বস্তুখিনি 10 মিনিটৰ কাৰণে আমি বেক কৰিছিলোঁ আৰু প্ৰতিটো ৰেচিপি অনুসৰি বেলেগ ধৰণৰ টাইমাৰটো ছেট কৰিব লাগে আৰু ফাইনেলি গোটেই ছুইচকেইটাৰ কথাও বুজাই দিলোঁ মোৰ লগতে যিসকলে নাজানে ইয়াৰ প্ৰাইচ হৈছে 4100 বাপৰে ক'ৰ পৰা ক'লা কিয় মই ভইচ অভাৰ দি আছোঁ ক'ৰ পৰা জঁপিয়াই কৈছে য়েছ ফাইনেলি বনাব লৈছোঁ আজি ব্ৰেড পিজ্জা ভয় খাই গৈছে কেৰটডাল যি ৰঙা হৈছে মানে মই আমাৰ ঘৰতো যিহেতু OTG নাই আৰু মই আজিলৈকে ইউজ কৰি মানে ফাৰ্ষ্ট টাইম চাওঁ কেনেকুৱা হয় মানে ব্ৰেড পিজ্জাটো এক্সপেৰিমেণ্ট বৰ তেল লাগিছে গম পাম বেয়া হ'লে খাবলৈ ভাল হ'লে হ'ল আৰু আপোনালোককো বিভিন্ন ধৰণৰ ৰেচিপি দিবলৈ ট্ৰাই কৰিম ধুনীয়াকৈ গ্লভছটোৰ সহায়ত মাজৰ তেনেকুৱা ধুনীয়া গোন্ধ স্মেল আহিছে মানে সি পিজ্জা গোন্ধত পগলা হৈ আছে আৰু এইফালে ঘৰৰ অৱস্থা চাওকচোন কেনেকুৱা ধুনীয়া গোন্ধাইছে আপোনালোকে গোন্ধটো পাইছেনে বাৰু ৱাও ফাইনেলি চিজ মেল্ট হৈ গৈছে এই চামুচ এটা লাগিব খাবলৈ ৰ'বা ব্ৰেডখন একদম টোষ্ট হৈ গৈছে অলপ মচমচীয়া আৰু এইখিনি ধুনীয়াকৈ মেল্ট হৈ গ'ল কুৰমুৰীয়া আছেনে কুৰমুৰীয়া আছে চাওঁ তলটো দেখুৱাই দিয়াচোন একো ডে যোৱা নাই ধুনীয়া আছে বা শব্দটো শুনিছে চেণ্ডউইচ বুলিও খাব পাৰে ব্ৰেড পিজ্জা বুলিও আৰু অলপ ষ্টাফিং আৰু চিজ দিব লাগিব ইমান খালেও বেয়া ন ইমানৰ চিজ খাব নোৱাৰিম হৈ গ'ল কেনেকুৱা বা মইতো এক্সপেক্টে কৰা নাই সঁচাকৈ যে ভাল লাগিব বোলো দেখুৱাহে নেকি পুৰা ফুল ৰেচিপিটো কৰিছোঁ ন ভাল লাগিছে চাওঁ এবাৰ মুখখন গৰম হৈ আছে
পিজ্জা লগা নাই অকণো ডিফাৰেঞ্চ নাই সঁচাকৈ ট্ৰাষ্ট মি মানে এনেই মানে বনাইছোঁ কাৰণে কৰা নাই যে ভাল হৈছে বুলি সঁচাকৈ একদম পিজ্জা নিচিনা লাগিছে সেইখন মোৰ দিয়া টেঙা টেঙা একদম ইমান দাম পিজ্জা এনেকৈ নিজেচোন বনাই পাই ভাল ফাইনেলি আজিতো পিজ্জা খালো ন ব্ৰেড পিজ্জা আৰু চবতকৈ মানে হেপী এইটোৱে আৰু মেইন তাৰ উদ্দেশ্য যে কেক বনাবলৈ আৰু মই লগালগ ভাবিছোঁ এতিয়ালৈকে মই কিবা 11টা বজাত ভাত চাত বনোৱা নাই আমি এইবিলাকত লাগি আছোঁ আৰু এই কেকটো বহাইলোঁ 35 মিনিট সিজালোঁ 150 ডিগ্ৰীত মই দেখাই আছোঁ কেনেকুৱা মজা আছে মানে লাইটটো আনা লাইটৰ চলিলে আনাচোন ফ্লেছটো মানে বেটাৰী নিকাল কেনেকুৱা মানে ফাটি ফুটি আহিছে আৰু মানুহে কয় যে কেক যদি ফাটে একদম মানে টেষ্টি হয় আৰু ধুনীয়াকৈ সিজি আহে কেনেকুৱা ডেলিচিয়াছ অ' মাই গড বহুত ধুনীয়া আছে ন অঁ মজা কেৰাহীত বনালে সেইটোৱে মানে আৰু হেৰি নহয় অতিজিটো মৰ্ণিং আৰু এতিয়া আমি যাব ওলাইছোঁ জালুকবাৰী একচুৱেলি গুৱাহাটী ইউনিভাৰ্চিটি যাওঁ আমাৰতো ৰিজাল্টবিলাক ওলালেই কিন্তু মাৰ্কশ্বিট চাৰ্টিফিকেট অৰিজিনেল বা প্ৰফেচনেলবিলাক একোৱেও পোৱা নাই সেয়াই আৰু খবৰ ল'মগৈ আৰু কিবা এপ্লিকেশ্যন দিব লাগিলে দিব লাগিব আৰু এটা বিশেষ কথা কৈ দিয়া অঁ আজি আমাৰ মানে বা এগৰাকীৰ দীপমালা বাৰ বাৰ্থডে চ' বাও আহিব ইউনিভাৰ্চিটি তাতে লগ পাম আৰু আমি টিকলিকে কেক এটা লৈছোঁ বাই আইচিং বা কিবা কিবি কৰিলে বেয়া পায় কালি ৰাতি যে আমি কেকটো বনাইছিলোঁ সেইটো কেককে লৈছোঁ বাই আইচিং চেচিং কৰিলে বেয়া পায় আৰু এইটো এগলেছ কেক বাই মাছ মাংস নাখায় গতিকে বাৰ কাৰণে পাৰফেক্ট হৈ গ'ল আৰু তাকে লৈছোঁ ধুনীয়াকৈ বাক লগাই কাটাম কেকটো খাম বোলো এডাল কিনিলোঁ কিন্তু মাছ নাই এতিয়া মাছ কিনো কিন্তু মানে কিনিছোঁ ব্লেক কেনেকৈ বনালে বুজাই আছে বায়ে যিহেতু মানে এগ চেক একো নাখায় সেইটো অঁ টেনশ্যন লৈ থাকিম বস্তু হিষ্টৰিকেল হৈছে তাৰমানে কি হেৰি মানে ইউনিভাৰ্চিটি পাৰ্কিঙত আমি কেক কাটিছোঁ তাকো মই বনোৱা কেক বাই মাছ মাংস নাখায় গতিকে মানে বাই একদম ভেজিটেৰিয়ান হয় সেইকাৰণে একদম এগলেছ কেক কেমেৰাটো ধুনীয়া আছে কাটা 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 হেপী বাৰ্থডে হেপী বাৰ্থডে হেপী Happy birthday, dear Baba Baba. Happy birthday to you. কেনেকুৱা হৈছে নাজানো একো খজা কৰা নাই ন একো লাগে ন এইটো যে সাৰপ্ৰাইজ তুমি খাবাগে এটা ঠিক আছে অলপ অলপ খাই লোৱা মোক লাগিছে উজান বজাৰ ওচৰতে এখন কি আছিলে হটপট বায়ে মানে ট্ৰিট দিছে বাটো আহিব নোৱাৰিলে গ'লগে মৰিগাঁৱলৈ লেট হ'ল যে চ' আমি কিবা খাম আৰু চিম্পলকৈ কিবা এটা খাওঁ কাৰণ আমি ৰাতিপুৱা ব্ৰেড দুখন খাই আহিছোঁ ঘৰত আৰু এতিয়া সময় কিমান হৈছে 4:15 মান হ'ল আৰু এনেকুৱা ভোক লাগিছে ন ইউনিভাৰ্চিটি গ'লে সেইটোৱে বহুত দেৰি হৈ যায় কাম কৰোঁতে তথাপিও নহ'লেই চব কাম প্ৰচেচিঙত আছে আৰু 2-3বাৰমান চাগে যাবই লাগিব খাওঁ কি অৰ্ডাৰ দিলানো চিকেন ফ্ৰাইড ৰাইচ আৰু কাৰাই চিকেন অঁ খাব লাগিব দেই ক'বলৈ আহিছে বাটাৰ মছলা দিছে নি পূৰা ভোক লাগিছে খাই লওঁ নাই দে মোৰ তাত বোলে 3 পিচ মাংস পৰি তাৰ তাত 2 পিচ মোৰ তহে ভগাইছে ন আমি য'ত খাইছোঁ এখন আগতে খাইছিলোঁ এবাৰ মৃদুলাও হৈছিলে মেকআপ ষ্টুডেণ্ট আৰু আজি খাইছোঁ ছেকেণ্ড টাইম উজান বজাৰ লগতে ভাবিলে একদম নাৰেংগীলৈ যাওঁ তাৰপাছত যাওঁতে ব্ৰহ্মপুত্ৰ পাহাৰ দেখি ইমান ধুনীয়া বতাহ মাৰি আছে ইমান ধুনীয়া আজি প্লেজেণ্ট ৱেডাৰ চ' অকণমান বোলো ৰৈ পেলাই দুখনমান ফটো উঠোঁ বা মজা লাগিছে ন ঐ মাজত বালি যাওঁ দেই ফটো উঠিলোঁ ভালেই আহিছে ধুনীয়াকৈ ফুলিছে ফাৰ্ষ্ট টাইম ইমান ডাঙৰ কেক বনাইছোঁ কেনেকুৱা মজা ফুলিছে এই চিলিণ্ডাৰডাল লোৱাৰ পৰা ইমান প্ৰব্লেম হৈছে নহয় সদায় আনা কেক বনাই আছে চ' মই ভাত বনাই আছোঁ দেখুৱাইছোঁ ৰ'ব এয়া বেঙেনা বেচন ফ্ৰাই কৰিলোঁ আৰু এইফালে আলু ফ্ৰাই কৰি আছোঁ এয়া আলু ফ্ৰাই কৰি আছোঁ পূৰা একদম স্পাইচি ড্ৰাই গুড মৰ্ণিং সময় এতিয়া 10:30 বাজিলে গা পা ধুই গা চা কৰিলোঁ আৰু সদায় মই চাকি নজ্বলালোঁ ধূপডাল জ্বলাওঁৱেই দুটাই নহ'লে এটাই বোলো মই ভৱনত চাকি জ্বলাবই লাগিব বা ধূপ জ্বলাবই লাগিব তাৰপাছতে ৰাতি কেক বনাওঁতে বহুত টাইম হৈ গ'ল এই ফাইনেল কেক লুকটো দেখাই দিয়ে
এইটো আমাৰ নতুন অভেনত বনোৱা ছেকেণ্ড কেক আৰু ছেকেণ্ড কেক আৰু এইটো 1 কেজি জোখৰ কেক আৰু ফাইনেলি বনালোঁ কেনেকুৱা হৈছে কমেণ্ট কৰি ক'ব আৰু মই বহুত এক্সাইটেড খাবলৈ ভাল লাগিলে ৰেচিপি বিচাৰিব ভাল লাগিলে ৰেচিপি হিচাপে মই দিম একে সঠিক জোখত ৰেচিপিটো আপোনালোকে একদম ধুনীয়াকৈ বনাব পাৰিব কেৰাহীতে হওক বা ইয়াতে হওক আৰু এটা কথা হেৰি মানে কালি ইয়াৰ যিটো কেকটো এনেকৈ মাছটো এনেকৈ জোঙা হয় ন ওপৰত এনেকৈ জোঙা হয় ন আমি আইচিং কৰিলে কি হয় জোঙাখিনি আমি কাটি দিওঁ কাটিলে সেই জোঙাখিনি দুটা বগাই আছে এনেকুৱা টেষ্টি মানে এগ যে দিয়া মানে মজা লাগিছে আৰু বহুত দিন এগলেছ খাই আছিলোঁ কালি এগটো খাই বহুত ভাল লাগিল মানে আইচিং নকৰাকৈ অকণ খাই চাইছিলোঁ ওপৰখিনি এতিয়া ইয়াৰ এপিচ খাইছোঁ হেপী নিউ অভেন এনেকুৱা মজা লাগিব নহয় আমি ডাঙৰ ডাঙৰ কেক বনাম মজা লাগিব নিজে খাইছোঁ নেকি প্ৰথম তোমাৰ কাৰণে পিছ কাটিছোঁ তোমাকে খুৱাম মই বনাইছোঁ আকৌ মই নিজে খাওঁনে দেই দে খোৱা খাইছোৱা অনেষ্ট কমেণ্ট দিবা এনেই ভিডিঅ' নহয় একদম অনেষ্ট মানে আগতেতো কেৰাহী বনোৱা খাইছে ন মানে তেতিয়া অকণমান হ'লেও কিবা সিজাটো হেৰি এনেকুৱা মানে ডাউট থাকে যদিও ভালেই হয় কিন্তু এইটো মানে একদম মজা লাগিছে থেংক ইউ মই খাইছা মৃদুলাও আহি পালে একদম মৃদুলা কেক লগ পাইছোঁ গুড আফটাৰনুন ভাত পানী খোৱা হৈ গ'ল আৰু এইফালে মেকআপৰ ক্লাছ চলি আছে ফাৰ্ষ্ট ক্লাছ ন তেখেতৰ ফাৰ্ষ্ট ক্লাছ তেখেত আহিছে মেল হেৰি ষ্টুডেণ্ট মেল ষ্টুডেণ্ট প্ৰথম ল'ৰা প্ৰথম বাকী গোটেইগৰাকী বা ভণ্টি বৌ এনেকুৱা আছিলে আকৌ দেখুৱাই দিছোঁ হেল্ল' বা এপ্লাই কৰি আছে ইমান বতাহ ধুমুহা দিছে এতিয়া আমি এখন ওলাই যাওঁ তিনিআলি ফালে ৰাতি খোৱাৰ কিবা আনো কি ক'ব বিচাৰিছিলে মই কওঁ নে ডিনাৰ ৰাতি ডিনাৰ কৰিব এনেকুৱা হৈয়ে যায় ন মৰ্ণিং ব্ৰেকফাষ্ট ভিডিঅ'টো অন কৰি ভিডিঅ'টো কৰোঁতে গম পাইছোঁ এইটো ক'ব বিচাৰিছিলে সেইকাৰণে মই আৰু ই ভুল ধৰাত এক্সপাৰ্ট সি নিজে যে শুদ্ধকৈ কয় অ'কে তাৰ পৰা আহি লগ পাম মোবাইলটো একচুৱেলি চাৰ্জত দি যাওঁ মানে মোবাইলটো লৈ নাযাওঁ বজাৰলৈ চ' নেদেখাওঁ আৰু মাৰ্কেট চাৰ্কেট পিছত চাই আমাৰ কেকটো আধা কেক হ'লে এবাৰ চাই যাওকচোন চাই যাওক কিমান কেক আকৌ কেক দেখাম কিমান কেক তাৰমানে আজি যিমান মানুহ আহিছে মেকআপ ষ্টুডেণ্টৰ পৰা আদি কৰি তাৰপিছত ৱালমেট চবকে আধা সম্পূৰ্ণ আধা কেক এইখিনি মই খাই দিম ফাইনেলি আহি পালোঁ আৰু গৰমৰ ভাগৰ লগতে বস্তুৰ দামৰ ভাগৰ স্পেচিয়েলি কোন দেখুৱাই আছোঁ ৰ'ব মাই গড নেমু চাওকচোন এই 4টা নেমুৰ দাম কিমান হ'ব আইডিয়া কওকচোন 4টা নেমুৰ দাম কিমান আপোনালোকৰ তাত কিমান মানে নিউজত দেখাইছে মই নিউজত অকণ বেছি বেছিকৈ কয় ইমান নহয়গৈ চাগে ৰিয়েলি 15 টকাকৈ কিন্তু চিনাকি কাৰণে আমাক 4টাত 50 টকাত 4টা দিছে ভাবকচোন নেমুৰ দাম 50 টকাত 4টা 10 টকা দি মানে নেমু গুৱাহাটীত খাইছোঁ আপুনি যদি থাকিলে যিখন থাকে গমেই পায় 500 টকাতে যদি লৈ যায় আপুনি আকৌ ৰিটাৰ্ণত পইচা আহিব দেখা কৰিব নোৱাৰে এনেই সৰু সৰু দাইল কিবা বেলেগ বস্তু কিনিবই নালাগে চিম্পল এসাঁজ ভাত বুলি ক'ব পাৰি বহুত খৰচ আগতে যে আমাৰ কেম্পাছতে মানে বিল্ডিঙৰ ওপৰত আছিলে মানন ডিপু সিহঁতে একচুৱেলি বেংগলত পঢ়ি আছিল 7 মাহমানৰ পিছত আহিছে অসমলৈ ঘৰলৈও আহিছিল আৰু এতিয়া গুৱাহাটীলৈ আহিছে ফুৰিবলৈ তাতে আমাকো মাত দিব আহিলে সেয়া সিহঁতৰ লগত অকণমান লেকচাৰ পাতিলোঁ তাৰপিছত এয়া মানছে বনোৱা কেক খাবলৈ দিছোঁ কালি আজিকালি মই নতুনকৈ বস্তু আৰু আজি ৰাতি ডিনাৰত আলু চিকেনকৈ ড্ৰাই ফ্ৰাই সেনেকৈ খালোঁ আৰু ডিনাৰ শেষ কৰিলোঁ আই হোপ ভিডিঅ'টো চাই ভাল পাইছে থেংকছ ফৰ ৱাচিং নেক্সট ব্লগত লগ পাম বাই বাই